যেন মনটো ভাঙি নাযায় তাৰ প্ৰতি আমি সতৰ্ক হ'ব লাগিব নহয় জানো তেওঁৰ মনটো যদি এবাৰ ভাঙি যায় এনেকুৱা ধৰণৰ সন্তানৰো মোৰ ওচৰলৈ বহুত কমপ্লেইন আহে যে বহুত চোকা আৰু এতিয়া তেওঁ ডিপ্ৰেশ্যনৰ বলি হৈছে এটা সময়ত তেওঁ বহুত ভালকৈ পঢ়িছিল এতিয়া তেওঁ লাহে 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 বিভিন্ন নিগেটিভ চিন্তনে তেওঁক খাবলৈ ধৰিছে তেনেকুৱা বহু মাতৃ মূলে ফোন আহে এনেকুৱাও ফোন আহে যে সন্তানে আগবাঢ়ি যায় কিন্তু চেল্ফ কনফিডেঞ্চটো বহুত কম বহুত চোকা হয় তেওঁৰ পঢ়া শুনাই খুব ইণ্টেলিজেণ্ট সাংঘাটিক ইণ্টেলিজেণ্ট হয় কিন্তু তেওঁৰ কনফিডেঞ্চটো কম যিটো আত্মবিশ্বাসটো কম ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ থাকিব পাৰে দেই গতিকে প্ৰথম কথা হৈছে ৰাতিপুৱা শুই উঠি অমৃতবেলা ব্ৰহ্মা মুহূৰ্ত যিটো সময়ত সকলো আমি উঠো আমি যেতিয়া মেট্ৰিক পঢ়িছিলোঁ তেতিয়া আমি সেই সময়তে উঠিছিলোঁ তিনি বাজিত উঠিছিলোঁ তিনি বাজিত উঠিব নালাগে পাঁচ বাজি ছয় বাজি সাত বাজি যেতিয়াই উঠা যায় প্ৰথম উঠি পেলাই পাঁচটা ধন্যবাদ আমি সকলোৱে দিব লাগে প্ৰথমটো হৈ গ'ল প্ৰথমটো কি প্ৰথমটো হৈছে যে থেংক ইউ গড বা ঈশ্বৰ আল্লাহ গড ভগৱান থেংক ইউ মাই পেৰেণ্টছ মোৰ মাতা পিতা তোমালোকক কৌটি কৌটি ধন্যবাদ তাৰপিছতে থেংক ইউ মাই শিক্ষাগুৰু মোৰ শিক্ষাগুৰু শিক্ষক শিক্ষয়িত্ৰীসকল তোমালোকক কৌটি কৌটি নমস্কাৰ প্ৰণাম আৰু ধন্যবাদ থেংক ইউ মোৰ সহপাঠীসকল মোৰ পৰিয়ালবৰ্গত থকা কাজিনচ বা মোৰ পৰিয়ালবৰ্গত থকা সকলো ৰিলেশ্যনশ্বিপক মই ধন্যবাদ জনাইছোঁ থেংক ইউ আৰু শেষত থেংক ইউ প্ৰকৃতি নেচাৰক থেংক ইউ ক'ব লাগে কিয় নেচাৰক থেংক ইউ ক'ব লাগে নেচাৰ আমাৰ বন্ধু নহয় জানো প্ৰকৃতি আমাৰ বন্ধু হয় গছে আমাক ছাঁ দিয়ে ফল দিয়ে নহয় জানো গছে আমাক বহুত দিয়ে গতিকে আমি আমি তাৰ বিনিময়ত গছক কি ক'ব লাগে থেংক ইউ ক'ব লাগে দেই তাৰপিছতে কেইটামান সংকল্প ল'ব লাগে যে প্ৰথম সংকল্প মই মোৰ আত্মবিশ্বাস শক্তি বহুত বেছি আই এম কনফিডেণ্ট মোৰ আত্মবিশ্বাস বহুত বেছি মই জীৱনত যি লক্ষ্য উদ্দেশ্য মই নিৰ্ণয় কৰিছোঁ সেই লক্ষ্য উদ্দেশ্যত মই সফল হ'মেই হ'ম দেই আৰু তাৰপিছতে মোৰ শিক্ষাগুৰু বা মোৰ স্কুল মোৰ মাতা পিতা বহুত ভাল তেওঁলোক মোৰ সম্পূৰ্ণ সহযোগীয়ে আৰু তেওঁলোকক মই নিস্বাৰ্থভাৱে গ্ৰহণ কৰোঁ আৰু ভাল পাওঁ তেওঁলোকৰ আশীৰ্বাদ সদায় মোৰ লগত আছে কিয় ক'ব লাগে ক'বলগীয়া কথাটো মই বুজাই দিম পিছত তাৰপিছতে মোৰ পৰীক্ষা এইবাৰ বহুত ভাল হ'ব ক'লেই যে হ'ব ক'লেই যে হ'ব নহয় জানো মনলৈ প্ৰশ্ন আহিব পাৰে ক'লেই জানো হ'ব নপঢ়িলে জানো হ'ব নহ'ব পঢ়ি আছা মাৰ্কছ পোৱা নাই বহুতে পঢ়ি আছে সেই হিচাপত মাৰ্ক্সটো পোৱা নাই তেতিয়া ক'বলৈ গৈছোঁ দেই তাৰপিছতে মই মানসিক আৰু শাৰীৰিকভাৱে সম্পূৰ্ণ শক্তিশালী পাৱাৰফুল মই আজ্ঞাকাৰী মই অবিডেণ্ট মই মোৰ মাতা পিতা মই মোৰ শিক্ষাগুৰুৰ আজ্ঞাকাৰী মই তেওঁলোকৰ সকলো কথা মানো তেওঁলোকক নিঃস্বাৰ্থভাৱে সন্মান কৰোঁ আৰু অন্তঃকৰণেৰে মই সন্মান কৰোঁ তাৰপিছতে মই এইবাৰ পৰীক্ষাত মই ইমান পাৰ্চেণ্টেজ আনিমেই এটা পাৰ্চেণ্টেজ ঠিক কৰি ল'ব লাগে দেই যে আমেৰিকাৰ যে প্ৰথম ৰাষ্ট্ৰপতি তেওঁ সৰুৰ পৰাই হেনো কৈছিলে চাহ খাওঁতে ভাত খাওঁতে উঠোঁতে বহোঁতে কৈছিলে আই এম আই এম প্ৰেচিডেণ্ট অফ আমেৰিকা আৰু নিজৰ নামটো কৈছিল সদায় সৰুৰে পৰা আই এম প্ৰেচিডেণ্ট অফ আমেৰিকা এনেকৈ এনেকৈ কৈছিল কওঁতে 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 কি হয় আচলতে এতিয়াই বুজাব বিচাৰিছোঁ যে আমি ক'লেই হ'বনে বহুতৰ প্ৰশ্ন আহিব যে আগতেও কৈছোঁ চাহ খাওঁতে ভাত খাওঁতে সকলো সময়তে সেই সংকল্পখিনি অকণমান ৰিপিট কৰিব লাগে যেতিয়া দেখিছে যে দেখিছা যে কম কনফিডেঞ্চ কেপাচিটিটো কমি গৈছে সন্তানৰ লগে লগে এইখিনি ৰিপিট কৰাব লাগে এতিয়া আহিছোঁ লজিকটোলৈ যে কি আছে ইয়াৰ বিপৰীতে লজিক কি আছে যে লজিকটো এইটো হৈছে যে আমি যেতিয়া মনক কিন্তু এটা কথা এই সংকল্প এদিন ল'লে নহ'ব যাৰ আত্মবিশ্বাস কম কাৰোবাৰ অস্থিৰতা বেছি কাৰোবাৰ মনত ৰখা শক্তি নাই স্মৃতিশক্তি কমি গৈছে বিভিন্ন ঔষধ চৌষধো খুৱাইছে স্মৃতিশক্তি ঘূৰি নাহে কাৰোবাৰ কি হয় চঞ্চল তেওঁলোকৰ পঢ়াত মন নবহে কিছুমানৰ বহু বহুত চব ঠিক আছে কিছুমান প্ৰব্লেম থাকিব পাৰে গতিকে ইত্যাদি ইত্যাদিবিলাক লৈ একৈছ দিন কিন্তু সিহঁতক যদি আমি এটা সংকল্পত আনিব পাৰোঁ দেই এটা সংকল্পত শুই উঠিয়েই সেইখিনি সংকল্প ৰিপিট কৰিব দিওঁ যাৰ অস্থিৰতা বেছি তাক ক'ব দিব লাগে মই শান্ত আই এম পিছফুল আই এম ইণ্টেলিজেণ্ট আই এম পিচফুল আই এম পিচফুল আই এম পিচফুল মই শান্ত স্বৰূপ শান্তি মোৰ স্বধৰ্ম শান্তি মোৰ জনমসিদ্ধ অধিকাৰ মই শান্ত স্বৰূপ মই সফলতা মূৰত যিয়ে বহুত পঢ়িছে কৰিছে কিন্তু হিচাপত মাৰ্কছ পোৱা নাই বা সেই হিচাপত তেওঁ উত্তীৰ্ণ হ'ব পৰা নাই মনত তেওঁ যিটো পাৰ্চেণ্টেজ ৰাখিছে তেওঁ পোৱা নাই তেওঁক তেওঁক মনত আমি জোৰ দিব লাগিব তেওঁ মনত জোৰ দিবলৈ ক'ব লাগিব মই সফলতা মূৰত আই এম ছাকচেছফুল আই এম ছাকচেছফুল আই এম ছাকচেছফুল দেই এইখিনি কথা কোৱাব লাগিব একৈছ দিন কণ্টিনিউ কৰাব লাগিব একৈছ দিন কণ্টিনিউ কৰালে লাহে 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 মনৰ পাৱাৰ উইল পাৱাৰ বুলি যে কওঁ উইল পাৱাৰটো বাঢ়িব আজি পৃথিৱীত এনেকুৱা একো মেডিচিন নাই যে মনৰ পাৱাৰ বঢ়াব পাৰে পাৰিব জানো নোৱাৰে শাৰীৰিক পাৱাৰ বঢ়াব পাৰিব হয়নে বাৰু শাৰীৰিক পাৱাৰটো বহাব পৰা অনেক মেডিচিন আছে নহয় জানো অনেক মাৰ্গ আছে কিন্তু মনৰ পাৱাৰ বঢ়াবলৈ আমি কি হ'ব লাগিব অলপ ঈশ্বৰমুখী হ'ব লাগিব ঈশ্বৰৰ লগত যেতিয়া সংযুক্ত হৈ আমি সংকল্প কৰিম নিজে নিজৰ মনক বুজিম যে মোৰ মনত কোনটো দুৰ্বলতা আছে সেই দুৰ্বলতাটো অনু সেই দুৰ্বলতা অনুসৰি যেতিয়া মই মনক সংকল্প দিম তেতিয়া কিন্তু আমি মানসিকভাৱে শক্তিশালী হ'ম সেই সন্তান ইমান শক্তিশালী হ'ব যে জীৱনততো একাডেমিকেলি তেওঁলোকে বহুত ভাল কেৰিয়াৰ ল'বই তাৰ উপৰিও তেওঁলোকৰ মন বুদ্ধি সকলো সময়তে সুখী হেপ্পী হয়নে সফল আৰু সন্তুষ্ট হৈ থাকিব আজিকালি সকলোৱে